তো এনেকুৱা ধৰণৰ চৰকাৰৰ সতকাৰী সিদ্ধান্ত যে তেখেতসকলে ছাবজেক্ট এটা ইন্ট্ৰডিউচ কৰে কিন্তু সেই চাবজেক্টৰ কাৰণে যে শিক্ষক দিব লাগিব ইনফ্ৰাষ্ট্ৰাকচাৰ দিব লাগিব প্ৰেক্টিকেলৰ কাৰণে ব্যৱস্থাপনা কৰিব লাগিব এই গোটেইখিনি বস্তু কৰা নাই বছৰ বছৰ গুচি গৈছে আকৌ যেতিয়া এক্সাম আহিছে এতিয়া বিপদত পৰিব তেতিয়া এইটো ড্ৰপ কৰি দিয়ে ছাবজেক্ট এইটো দুৰ্ভাগ্যজনক এনেকুৱা ধৰণৰ হ'ব নালাগে গতিকে ইয়াৰ দ্বাৰা বুজায় যে গভমেণ্ট ছিনচিয়াৰ নহয় ডিপাৰ্টমেণ্ট চিনচিয়াৰ নহয় শিক্ষা বিভাগতটো মই বহুবাৰ বিধানসভাত বহুতবাৰ কৈছোঁ আজি স্কুলবিলাকত শিক্ষক নাই গতিকে আমাৰ ছাবজেক্টবিলাকৰ বহুত ছাবজেক্টৰ ছয় ছয় সাত বছৰৰ পৰা এই ছাবজেক্টৰ টিচাৰ নাই আপুনি যাব বহুত স্কুল আছে মেথ ছায়েন্সৰ টিচাৰ নাই তাতে হিন্দীত টিচাৰ নাই সংস্কৃতৰ টিচাৰ নাই হিন্দীত টিচাৰ নাই যদি কোনে পঢ়াই আছে সংস্কৃতৰ টিচাৰ নাই কোনে পঢ়াই আছে আজি খুব সংস্কৃত হিন্দী এই কথা বতৰাবিলাক কৈ আছে কিন্তু তাত টিচাৰ নাই ছাবজেক্ট আছে গতিকে বহুত ছাবজেক্ট এনেকুৱা আছে স্কুলবিলাকত তাৰ কাৰণে কোনো শিক্ষক নাই কলেজবিলাকত হাজাৰ হাজাৰ পষ্ট খালী হৈ আছে স্কুলত হাজাৰ হাজাৰ প'ষ্ট খালী হৈ আছে সরকারে কৈছিল যে এক লাখ চাকরি দিম এক লাখ চাকরি দিম বলে কৈছিল গভমেন্ট ওত লওয়ার পিছত মই ভাবু চৌব্বিশ ঘন্টার ভিতর স্কুলত কিমান পোস্ট পথ খালি আছে এইখিন হিসাব কিতাব করে যদি শিক্ষক দিলেন আজি হয়তো বিহুর এই সাবজেক্ট তারপর কার্টেল করা নহে বা অন্যান্য সাবজেক্টর যে শিক্ষক আজ স্কুলত নাই এই সমস্যাটা না থাকলে হেঁত গতি মুখ্যমন্ত্রীকে আপনার জড়িয়ে আহ্বান জানাইছো আপনি প্রতিশ্রুতি দিছিল হয়তো পাঁচ বছর আপনি করব এক লাখ কিন্তু সেটা যথেষ্ট নহয় আপুনি প্রতিশ্রুতি মর্মে এক লাখ চাকরি দিম বলে কৈছিল এক সপ্তাহের ভিতর স্কুল কলেজ ইউনিভার্সিটির যান শিক্ষকর পদ খালি আছে এই খালি পদখানে আপনি পূরণ করব